হুসলি হৈছেনে? এয়া উৰি চাওঁচোন। আহ বহুত বিলাহিছিল। আপোনালোকে নকবা আকৌ ফ্লেক্স মাৰিছো বুলি। ভয় খাই নাযাব আকৌ দেই ৰাইজ। Hey everyone, welcome back to my channel. কি খবৰ? Actually, মই ইউটিউব চেনেলটো ষ্টাৰ্ট কৰিছিলোঁ লকডাউনতে হা তাৰপিছত তেতিয়াই মানে চবে কৈ আছিলে যে হোম টুৰ লাগে হোম টুৰ লাগে তো তেতিয়াই মানে মই দিয়া নাছিলোঁ নাজানো কেলে কে বা মানে দিয়া নাছিলোঁ এতিয়া ভাবিছোঁ মই হোম টুৰ দিওঁ মানে মোৰ স্কুলো বন্ধ এতিয়া ছামাৰ ভেকেশ্যন আমাৰ ষ্টাৰ্ট হৈ গ'ল সেই বুলি নপঢ়া নহয় আৰু মানে ইমানো মানে চ' মানে ভাবিছোঁ যে মই আকৌ ইউটিউবটো মানে ষ্টাৰ্ট কৰোঁ চ' হোম টুৰটো দিয়ে ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ চ' কাহ হৈ আছে হোম টুৰ মানে কি আৰু অকণমানে ঘৰটো আপোনালোকক দেখাম মানে আপোনালোকে ভাবিব যে আজি আশ্ৰিতাৰ ঘৰলৈ ফুৰিব আহিছোঁ সেইটোৱে বলক এইটো হৈছে আমাৰ গলিটো সোমাই অলপ সোমাই আহি এইটো আমাৰ ঘৰ তাত সেইটোৱে একদম লাষ্ট ঘৰ আৰু গলিটো ইমানো ডাঙৰ নহয় সৰু হয় দেন বলক এয়া আমাৰ ঘৰত পদধূলা দিলোঁ গেটখন মাৰি লৈছোঁ এয়া এইডোখৰ চাগে দেখিছে এইডোখৰতে মই প্ৰায় ৰিলছবোৰ বনাওঁ বলক দেন এইটো এইখন আমাৰ গাড়ীখন ইয়াতে থয় আৰু তাৰপিছত প্ৰথম এয়া সোমাই আহি আমাৰ লিভিং ৰুম হয় এইটো অলপ দূৰৰ পৰা দেখিবলৈ অলপ এনেকুৱাই হয় এতিয়া মই আপোনাক ক্লোজ আপ শ্বট দিম এয়া চাওক এয়া ফাৰ্ষ্টে আহি আমাৰ অসমীয়াৰ প্ৰাণ জাপিখন দেখিলে তাৰপিছত এয়া এজনী মই সৰুতে এয়া বিহু নাচ তাৰপিছত অকণ ফুল চুল আৰু অকণমান তাৰপিছত এয়া তাৰপিছত এয়া ফটো চটোবোৰ এইখন মোক বাৰ্থডে গিফ্ট দিছিলে এই ল'ৰাটোৱে দাদা হয় দেই তাৰপিছত এইবোৰ এখন চাৰ্টিফিকেট বিহুত পোৱা তাৰপিছত এইবোৰ অলপ আৰু ভাল লগা ফটোবোৰ অলপ এনেকৈ ৰাখিবলৈ চেষ্টা কৰিছোঁ তাত আকৌ ফুল তাৰপিছত এইখিনি হৈছে মই ডান্স আৰু এক্টিঙত পোৱা ট্ৰফিজখিনি দেখাই দিওঁ আৰু আপোনালোকে নক'বা আকৌ ফ্লেক্স মাৰিছোঁ বুলি এইটো এটা ভিতৰখিনি দেখাব নোৱাৰো বাদ দিয়ক আৰু আকৌ ক'ব যে বেছিকৈ দেখালে ফ্লেক্স মাৰিছোঁ বুলি দে আৰু বাহিৰৰ পৰা সোমাই আহি এয়া দেখিছে কি বুলি ক'ম এতিয়া এইখিনি কথা মানুহ বহিবলৈ আৰু মানুহ বহে ইয়াতে আৰু চোফাতে এয়া ইয়াতো বহে তাৰপিছত এইটো কেনেকৈ পাহৰিব পাৰোঁ মই এইটো মানে মই যেতিয়া টিকটক আছিলে ন টিকটক থাকোঁতেই মানে দেউতাই মোক বনাই দিছিলে এটা ৰিং লাইট টাইপ মানে দেচি যোগাৰো চ' সেইটো সেইটোৱেই মানে এইটো মানে এতিয়াও কিন্তু ইউজ কৰোঁ ৰিং লাইটতকৈ মানে এইটো মানে বেছি মানে ফাইদা হয় মানে পোহৰ বেছি দিয়ে বগা বগা দেখি মানে এইখন ডাইনিং এয়া লওক আশ্ৰিতা ঘৰলৈ আহিছে আৰু আপোনালোকে একো নাখাব এয়া লওক চফ এইখন হৈছে আমাৰ ডাইনিং টেবল তাৰপিছত তাৰ কিনাৰতে এটা সৰুকৈ চৌকেছ আছে এইটো নাচাব এইটো মানে কেলৈ নাচাব এইটো মানে এটা গান হয় ৰিলিজ হোৱা নাই এতিয়ালৈকে হ'বহে ষ্টেডিয়ামত তাতো এই আৰু কাপ্লিট চাপ্লিট আছে আৰু তাৰপিছত এয়া অলপ বাহিৰৰ আমাৰ ছাইডৰ নেবাৰ ঘৰৰ পৰিৱেশ এইটো বাইচিন আকৌ জাপি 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 এইবোৰ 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 চবৰ ঘৰতে এৰাই আৰু কিমাননো ৰং দিব আৰু মানুহে কিমান ৰং দিব কিমান পইচা খৰচ কৰিব সেনেকৈ থাকক আৰু সেয়াই চ' এইটো আছিল আমাৰ লিভিং ৰুম তাৰপিছত লিভিং ৰুমৰ পৰা আমাৰ ডাইৰেক্ট এণ্ট্ৰি কৰে কিটচেনলৈ পাকঘৰলৈ বলক এয়া আমাৰ অকণ মানিকে কিটচেনটো এইটো কিটচেনটো কিনো জুম ইন ইন কৰি দেখাম আৰু এয়া আৰু এয়া আৰু তাৰপিছত পাকঘৰৰ পৰা আপোনালোকে ৰাইট ছাইডে গ'লে আমাৰ বেডৰুম পাব মানে মা দেউতা হয় আৰু ইয়াতে এইটো তাৰপিছত এইটো অকণমানকে টিভি এটা আছে আজিকালিনো কোনে টিভি চায় এইটো এনেই পৰি থাকে কোনেও নাচায়
তার পিছত এপিনে এপিনে অলপ সাজন কাচন কৰিবলে এইটোৱে ট্ৰাংটোতে মোৰ যত যিমান ডান্সৰ বস্তু আছে চব এই গোটেই ট্ৰাংটো ধৰি আছে হ'লেও কিন্তু নুজুৰিছে মানে এই ট্ৰাংটোতো নুজুৰিছে এইটো বেডৰুম এটা অকণমান দূৰৰ পৰা দেখাই দিছোঁ দেন বেডৰুমটোৰ পৰা এপিনে এটা ৰুম আছে আৰু এপিনে এটা ৰুম আছে এপিনৰ ৰুমটো হৈছে মানে ৰাইট ছাইডৰ ৰুমটো হৈছে অলপ মানে কি বুলি ক'ম খেলি মেলি ৰুম বুলি ক'ব পাৰি মানে তাতে মানে গোটেই ৰ'দৰ পৰা আনি কাপোৰ চাপোৰ থৈ দিয়ে এণ্ড মানে গোটেই কাপোৰৰ ভাণ্ডাৰ ৰুম মানে হ'লেও দেখাই দিছোঁ বাৰু এইটো ভয় খাই নাযাব আকৌ দেই ৰাইজ এয়া চাওক গোটেই কাপোৰৰ ভাণ্ডাৰ এই গোটেইকেইটা বেগত কাপোৰেই কাপোৰ এইখন আৰু এটা গডৰেজ আছে ইয়াতো কাপোৰেই আছে কাপোৰ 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 দেন আকৌ এপিনে গ'লোঁ এপিনে আহি সেই ৰুমটো দেখিছে সেই ৰুমটো মানে ঠাণ্ডাৰ দিনত মানে সেইটো মোৰ ৰুম আৰু গৰম দিনত মানে সেইটো চবৰে ৰুম হৈ যায় মানে কাৰণটো কেলে কাৰণ ইয়াতে মানে সেইজন আছে যে সেই গৰম আহিলে মানে চব এনে মানে গুচি আহে সেইটো মানে মোৰ ৰুম এই বিস্তা এই ডাঙৰ বিস্তাখনত মই অকলে শুম সেয়া আৰু এখন এখন দেখিছে এখন এখন এখনত মই মানে মই পঢ়াটো মানে মই য'ত পঢ়ি দিওঁ মানে মই বিচনাত পঢ়ি বেছি ভাল পাওঁ কিন্তু মানে কি হয় এখন এখন টেবুলখন আছিলে আমাৰ দাদাৰ মানে এই কয় যে মানে ছেকেণ্ড জেনেৰেশ্যনবোৰে অকল পুৰণা বস্তু পায় যে সেই তেনেকুৱা তাৰে ভিতৰত মানে মই মানে এজনী সেই দাদাৰ টেবুলখনে মানে মোক দি দিলে মানে এইখনে দাদাৰ টেবুলখন তাৰপিছত এইটো তাৰপিছত সেইপিনে এখন খিৰিকী আছে খিৰিকীৰ পৰা আপোনালোকে সৌন্দৰ্য চাব পাৰে একো সৌন্দৰ্য নহয় সেয়াই আৰু সেয়াই আৰু তাৰপিছত এইপিনে আকৌ এটা এখন দৰ্জা আকৌ আমি পালোহি বাহিৰ সেইপিনেও এণ্টি সোমাব পাৰি আৰু এইপিনেও সোমাব পাৰি সেয়াই আৰু ঘৰটো অঁ বাথৰুমটো দেখাবলৈ পাহৰিলোঁ ন বাথৰুমটো সেই খেলি মেলি ৰুম বুলি যে কৈছিলোঁ সেইডোখৰতে আছে বোলো এনেকৈ গৈ এইটো বাথৰুম এইটো আমাৰ পুৰণা বাথৰুমটো আৰু এইটো নতুন বাথৰুমটো তাৰপিছত এপিনে এক্সিট হৈ পিনি আমাৰ ওপৰটো মানে আধা বনোৱা হৈ আছে হ'লেও মই আপোনালোকক দেখাব লওক এই এক্সিট হৈ পিনি য'ত পিনে সোমাইছিলোঁ তাৰ এপিনে যাব লাগিব মানে মই এপিনে দেখাইছিলোঁ ন আপোনালোকক এতিয়া এপিনে যাব লাগিব বলক ঘৰ অলপ মানে বতাহ খাবলৈ আহিলে মানে ইয়ালৈ গুচি আহিলে হয় আপুনি চাওক গাইজ আপুনি আমাৰ ঘৰত আজি ফুৰিব আহিছিলে মানে আপোনালোক মই একদম ওপৰৰ হাৱাই চাৱাই মানে চব দেখুৱাই দিছোঁ কি ধুনীয়া বতাহ মাৰি থাকে চাওক সুচুলি উৰিছেনে এয়া উৰিছে উৰিছে মানে একদম মানে ধুনীয়া আৰু পৰিৱেশ মানে গাঁও চহৰৰ দুটা ফিল মানে ইয়াতে পাব মানে মিলন নগৰত এইটো আমাৰ আধা বনোৱা ওপৰটো ওপৰলৈ আহিলে অলপ ভাগৰ লাগি যায় চিৰিটো বৰ ওখ মই অলপ দেখাই দিওঁ আৰু আধা বনোৱা এইবোৰ জানো কি বস্তু থৈ দিয়া আছে সেই বস্তু মানে অদৰকাৰী বস্তু চব থৈ দিয়া আছে আৰু তাৰপিছত এইটো এইটো এটা ৰুম এইপিনে গৈ পিনি এইটো এটা হল ইয়াতে মই কেতিয়াবা ডান্সৰ প্ৰেক্টিচ কৰোঁ মানে বিহু চিহু এইবোৰ প্ৰেক্টিচ মানে ইয়াতে কৰা হয় প্ৰায় এইটো এটা ডাঙৰকৈ হল এটা আছে আৰু এইখন এখন চাইকেল এইখন মানে মই ডান্সৰ এটা ৰিয়েলিটি শ্ব'ত পাইছিলোঁ ফাৰ্ষ্ট প্ৰাইজত সেইটো মোৰ ডান্সৰ প্ৰপছ আছিলে এইটো এটা হল তাৰপিছত এইপিনে অকণমানিকে খেতি আছে আমাৰ দেউতাই অলপ খেতি কৰে অকণমানিকে আৰু এয়া জানো কি কি লাগিছে নাজানো এইবোৰ বিলাহীচোন বিলাহী লাগিছে তাৰপিছত একো নাজানো এইবোৰো নাজানো
এইটো অমিতা জাতিলাও নে কি জানো সেটাবো লগাইছে তেও কি জানো নে জানো গাইস কমেন্ট করিব কি হয় নো এবুর নাজার কথা কলো অসমীয়া ছোৱালী হয় আর তাতে নিজের ঘর কি লাগিছে না জানে সেয়াই আর লাজ করবলগা কি আছে যোন যোন লাজ করবলগা কি আছে যোন যোন নাজানো নাজানো আর বিজলকিয়া যদি খাবলে মন যায় আমার ঘরে আহিব এইখিনি আর সরকার খেতে গাইস এইখিনিও বিজলকিয়া জলকিয়া জলকিয়া কিমান জ্বলা খাব আর আমার ঘরে আহিলে এইবুরে সরসুরা খেতে এই সাইডটো মানে বনোয়া নাই এইটো সাইড বনোয়া আছে এইটো ট্যাঙ্কি হইয়া পরিবেশ গাঁও কৈছিল নহয় গাঁও চহর সব পরিবেশ পাবা মানে আমার ইয়াতে চক তো গাইজ এইটাই আছিল আজি আপনার সহ মূল ঘরলৈ যাত্রা ইমান দে সামরণি মারিছো আশা করো আপনাদের সাই ভাল পালে যদি ভাল পালে জানে আর কব লাগে আর সাবস্ক্রাইবটি করে দিব মানে বাই বাই আকৌ নেক্সট ভিডিওত লগ পাম বাই।